তো নমস্কাৰ বন্ধুসকল, আপোনালোকক স্বাগতম জনাইছোঁ মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ। তো আজি আমি কাকো এক্সপ'জ কৰিব অহা নাই, কাকো গালি পাৰিব অহা নাই। আজি এই ভিডিঅ'ৰ মূল লক্ষ্য উদ্দেশ্য হৈছে আমাৰ অসমৰ প্লেয়াৰবোৰক, মানে মোৰ মৰমৰ ছাবস্ক্ৰাইবাৰবোৰ আৰু মোৰ মৰমৰ অসমৰ প্লেয়াৰবোৰৰ কাৰণে কিবা এটা কৰাৰ হেঁপাহেৰে বুকুত অযুত অলেখ আশা লৈ আজি এই ভিডিঅ'টো আপোনালোকলৈ আগবঢ়ালোঁ। যদি ভিডিঅ'টো ভাল পায় লাইক কৰিব, কমেণ্ট কৰিব আৰু লগৰবোৰৰ লগত শ্বেয়াৰ কৰিব একদম নাপাহৰিব, কিয়নো এই ভিডিঅ'টো আপোনালোকৰ যদি সম্পূৰ্ণ চাই গম পাব যে আমাৰ অসমত কি হ'ব গৈ আছে আৰু কি হৈছে। ঠিক আছে, তো মানে আমি তিনিসপ্তাহৰ আগত আমি এখন টুৰ্নামেণ্ট কৰাইছিলোঁ, পাপু গেমিং জোন আৰু মই দুয়োটাই মিলি এখন টুৰ্নামেণ্ট কৰাইছিলোঁ আৰু আমাৰ চেনেলত প্ৰায়ভাগ টুৰ্নামেণ্ট হৈয়ে থাকে। ঠিক আছে, তো তাত আমি দেখিলোঁ যে কিছুমান প্লেয়াৰ ইমান ভাল খেলিছে, মই দেখি আচৰিত যে আমাৰ অসমতো ইমান ধুনীয়া প্লেয়াৰ আছে। ৱাও, বাহিৰা প্লেয়াৰ ক'তো আমাৰ অসমৰ প্লেয়াৰ বহুত ভাল খেলে, কিন্তু সিহঁতে ক'তো সিহঁতে দেখাব পৰা নাই নিজৰ গেম প্লে, নিজৰ গেম প্লে শ্ব' কৰিব পৰা নাই। তো সিহঁতে আমাৰ অসমৰ প্লেয়াৰবোৰ চান্সেই নাপায় ক'তো। তো আমাৰ ইমান ডাঙৰ ডাঙৰ ইউটিউবাৰ আমাৰ অসমতো আছে, ভাল ইউটিউবাৰ যেনেকৈ 1 মিলিয়ন ছাবস্ক্ৰাইবাৰ আছে, বহুতো আছে, বহুতৰ মানে স্বয়ম অৰ মিছ দিয়া ইহঁতি মানে কি ক'ম। আৰু ইহঁতি আমাৰ অসমৰ প্লেয়াৰবোৰক একো মানে একো ৰিয়েক্টেই নকৰে। আমাৰ অসমৰ ইউটিউবাৰবোৰ অনলি মানে কিছুমান ইউটিউবাৰ দেই, কিছুমান ইউটিউবাৰ মই চবকে কোৱা নাই, কিছুমান ইউটিউবাৰ অনলি নিজৰ ভিডিঅ' কেনেকৈ নম্বৰ 1 ট্ৰেণ্ডিঙত আনিব পাৰোঁ, কেনেকৈ মই ৱাচ টাইম গোটাব পাৰোঁ, কেনেকৈ মই নিজৰ ভিডিঅ'ত ভিউজ বঢ়াব পাৰোঁ, অকল সেইটো চিন্তা। অসমৰ প্লেয়াৰ কাৰণে কিবা এটা কৰা কাৰো একো ৱে হেঁপা নাই, অনলি নিজৰ ভিডিঅ'ৰ ওপৰত। তো কোৱাচোন, কোনোবাই মোক কোৱাচোন, কমেণ্ট কৰি কোৱাচোন যে কোনোবাই শুনিছা নেকি যে ইয়ে আসাম কা লড়কা আগে বঢ়তে হুৱে, ইয়ে আসাম চে আয়া এক বন্দে ক্যা হি ৱো পিলা গেম প্লে কৰ ৰহা, এনেকৈ শুনিছা নেকি? তোমালোকক কি শুনিব মন নাযায় নেকি? তো ভাবাচোন, তোমালোকৰ শুনিব মন যায় নে নাযায় মই নাজানো, কিন্তু মোৰ শুনিব মন যায়। সেইকাৰণে মোৰ নিজৰ চেনেলে নিজৰ মই একো নেপাওঁ ইউটিউবৰ পৰা, হ'লেও মই নিজে নিজৰ পইচাৰে মই টুৰ্ণামেণ্ট খেলাওঁ আৰু সকলোৱে আহে খেলিবলৈ, ভাল লাগে। তো সেইকাৰণে কৈছোঁ, তোমালোকে টুৰ্ণামেণ্ট খেলা, খেলিবৰ ট্ৰাই কৰা। এইবোৰ ক্লেছকৰ কাষ্টম, এইবোৰ কাৰোবাক লুডু খেলি আহিবি, ট্ৰেইনিং খেলি আহিবি, এইবোৰ নহয়, এইবোৰ কাজিয়া, এইবোৰ অনলি কাজিয়া সৃষ্টি হয়। তো এতিয়াতো অসমত সেইটো চলিয়ে আছে, বিকু নে কি সেইজন তো মহাপুৰুষ, তাৰ লেভেলটো মই তাক ভাল লাগিছিলে আগতে, কিন্তু এই লেভেল তাৰ এই কথা কোৱা এটিটিউডৰ পৰা তাৰ মোক মানে ভাল নালাগে। তো এইবোৰ বাদ দিয়া, এইবোৰ গুলি মাৰা। ঠিক আছে, সেইকাৰণে তোমালোকক কৈছোঁ যে তোমালোকে টুৰ্ণামেণ্ট খেলা, আজি মোৰ চেনেলত খেলিলা, কাইলৈ বেলেগ চেনেলত খেলিলা, তো এনেকৈতো হ'ব ন, এইটো দুটুপ কৰিতো সাগৰ হয়। তো তোমালোকে আজি এনেকৈ ট্ৰাই কৰি তোমালোকেতো এদিন মানে আসামৰ হৈ খেলিব পাৰিবা, ভাল লাগিব, কিমান গৌৰৱ কথা কোৱাচোন, ইয়ে আসাম কা লড়কা আগে বঢ়তে হুৱে, এইটো শুনিব বহুত মন যায় মানে। আৰু তোমালোকে টুৰ্ণামেণ্ট খেলিব পাবা কেনেকৈ, বাহিৰৰ মানে যিমান মানে ভাল ভাল ইউটিউবাৰ আছে, মানে ধৰি লওক জ্ঞান গেমিং খেলাই বা ডিভাইচ কেবি মানে খেলা থাকেতো, সিহঁতৰতো তোমালোকে চান্স নাপাওঁ, কিয়নো সিহঁতৰ বহুত মানে ফ্ল'ৰ আছে। তো তোমালোকে ফাৰ্ষ্টতে সৰু সুৰা মানে সৰুৰ পৰাই ডাঙৰ মানে সৰুৰ পৰাইতো উঠে ন, তো সৰুৰ পৰাই ফাৰ্ষ্টত ট্ৰাই কৰা। ঠিক আছে, তো মোৰ অসমৰ ডাঙৰ ডাঙৰ ইউটিউবাৰবোৰলৈ মোৰ এটাই অনুৰোধ যে আপোনালোকক এইবাৰ টুৰ্ণামেণ্ট এনেকুৱা কিবা অৰ্গেনাইজ কৰক। আমি অৰ্গেনাইজ কৰোঁ কিন্তু আমাৰ ইমান ভিউজ নাহে, লাইক নাহে, তো সেইকাৰণে আমাৰ মানে ইমান ৱাচিং নহয়, তো আমাৰ কেতিয়াবা মানে আমি মানে আমাৰ কেতিয়াবা মন ডাউন হৈ যায় যে কিনো কৰিম, কোনো নাচায়, কিন্তু কেতিয়াবা মন যায় যে কিবা এটা কৰোঁ। তো সেইকাৰণে কৈছোঁ যে আপোনালোকে কিবা এটা কৰক, আমাৰ অসমৰ ইস্পৰ্ট টীম এটা উলিয়াওক, তাৰে কামনাৰে আজিলৈ ইমান এটা সামৰণি মাৰিছোঁ। তো বাই বাই, জয় অসম। আৰু যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, আৰু ভিডিঅ'টো ইমান শ্বেয়াৰ কৰা যে আমাৰ অসমত ইস্পৰ্ট টীম লাগে।